যিসকল মিয়া মুসলমান আছে তেওঁলোককতো মই অপমান কৰোঁৱেই। যিসকল মানুহৰ মনত গণতান্ত্ৰিক চিন্তা নাই, ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰতি শ্ৰদ্ধা নাই, তেওঁলোকে এনেকুৱা ধৰণৰ কথা ক'ব পাৰে। কিন্তু মই বিচাৰিছিলোঁ লুৰিণজ্যোতি গগৈয়ে তেওঁলোকক অপমান কৰিব লাগে। মিয়া মুসলমান ভাৰতবৰ্ষৰ নাগৰিক নহয় নেকি? আৰু হিমন্ত বিশ্ব শৰ্মাই অন্তত তেওঁলোকক অপমান কৰাৰ সাহস কৰিব পাৰিছে। 35% মানুহ মিয়া মানে মুসলমানসকলক তেওঁলোকে চূড়ান্তভাৱে অপমান কৰিছে, ইয়াৰ উত্তৰ তেওঁলোকে দিব লাগে। মই কৰোঁৱেই অপমান, আৰে সেইটো কি ডাঙৰ কথাটো হয়। যিসকল মিয়া মুছলমান আছে, যোনে শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম বনাব খোজে, তেওঁলোককতো মই অপমান কৰোঁৱেই। কিন্তু মই বিচাৰিছিলোঁ লুৰিণজ্যোতি গগৈয়ে তেওঁলোকক অপমান কৰিব লাগে। কিন্তু ছাত্ৰ সন্থা বা লুৰিণজ্যোতি গগৈয়ে মিয়া মিউজিয়াম বনোৱা মানুহসকলৰ ওচৰত আত্মসমৰ্পণ কৰিছে, আৰু হিমন্ত বিশ্ব শৰ্মাই অন্ততঃ তেওঁলোকক অপমান কৰাৰ সাহস কৰিব পাৰিছে। গতিকে আচল আছোঁ আমিহে হ'লোঁ, হয় নহয়? গতিকে সেইকাৰণে মইতো লুৰিণজ্যোতি গগৈ, কিন্তু তেওঁ কোৱাটো সঁচা কথা, মইতো অপমান কৰিছোঁৱেই। আৰু যিমানবাৰ শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম পাতিম বুলি কয় সিমানবাৰ অপমান কৰিম। এইটো অতি যিসকল মানুহৰ মনত গণতান্ত্ৰিক চিন্তা নাই, ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰতি শ্ৰদ্ধা নাই, তেওঁলোকে এনেকুৱা ধৰণৰ কথা ক'ব পাৰে। মিয়া মুছলমান ভাৰতবৰ্ষৰ নাগৰিক নহয় নেকি? 35% মানুহ যি যাৰ কথা কৈ থাকে, মোগলৰ আক্ৰমণ কৰে, কিন্তু তেওঁলোকতো ভাৰতবৰ্ষৰ নাগৰিক। গতিকে তেওঁলোকৰ প্ৰতি চূড়ান্ত অপমান কৰিছে 35% মানুহ মিয়া মানে মুছলমানসকলক তেওঁলোকে চূড়ান্তভাৱে অপমান কৰিছে, ইয়াৰ উত্তৰ তেওঁলোকে দিব লাগে। আৰু কেৱলমাত্ৰ মিয়াকে তেওঁলোকে বা মুছলমান মানুহকে তেওঁলোকে অপমান কৰা নাই, ভাৰতবৰ্ষৰ সংবিধানকো অপমান কৰিছে, ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ব্যৱস্থা আৰু চৰিত্ৰ আৰু ঐতিহ্যকো তেওঁলোকে অপমান কৰিছে। গতিকে আমি ক'ব খোজোঁ যে প্ৰতিগৰাকী ভাৰতীয় নাগৰিকক আমি শ্ৰদ্ধাশীল। আমি তেওঁলোকৰ দৰে কোনোবা এটা গছৰ মূঢ়া উঠাই দিলেও জিকিম বুলি কোৱাৰ ধৰণৰ কোনো ধৰণৰ ভোটাৰক বা মানুহক কেতিয়াও আমি অপমান নকৰোঁ। আমি প্ৰতিগৰাকী ভোটাৰৰ প্ৰতি, ভাৰতীয় নাগৰিকৰ প্ৰতি শ্ৰদ্ধাশীল। আমি ভাবোঁ যে সকলোৱে সন্মিলিতভাৱে ভাৰতবৰ্ষৰ গণতন্ত্ৰ ৰক্ষা কৰিব লাগিব। এনেকুৱা ধৰণৰ মানসিকতা, এনেকুৱা ধৰণৰ চিন্তাৰ বাহিৰলৈ আহি সুস্থ আৰু শক্তিশালী গণতন্ত্ৰ সকলোৱে গঢ়ি তুলিব লাগিব।